যিহেতু তেজপুৰ আহিছোঁ গতিকে অকণমানটো ফুৰিব লাগিবই ন। প্ৰথমতে গ'লোঁ বিষ্ণু ৰাভা দেৱৰ সমাধি ক্ষেত্ৰ, হয়তো সেইটো ভিডিঅ' আপোনালোকে আগতেই পালে। আৰু এতিয়া আহিছোঁ আপোনালোকৰ সকলোৰে প্ৰিয়, মোৰো বহুত প্ৰিয় অগ্নিগড়লৈ। যেতিয়া এটা সময়ত আৰু আহিছিলোঁ আৰু এই বাধ্য কৰোঁ সেইবিলাক কথা। বাৰু যি কি নহওক, এতিয়া বোলক টিকেট কাটো, এয়া পইচা হিচাপে লৈছোঁ, বোলক টিকেট কাটো, তাৰপিছত ভিতৰত যাম, একদম মজা কৰিম, বোলক বোলক। এয়া বাইদেউৰ পৰা লৈ ল'লোঁ টিকেট, থেংক ইউ ছ' মাছ বাইদেউ। কেতিয়া বহে আপুনি? ৰাতিপুৱাৰ পৰা সন্ধিয়া। অঁ, আৰু কেতিয়াৰ পৰা কেতিয়ালৈকে খোলা থাকে অগ্নিগড়? নটাৰ পৰা সন্ধিয়া ছটালৈকে খোলা থাকে। থেংক ইউ বাইদেউ, এতিয়া যাওঁ, অলপ ফুৰি আহোঁ, একদম মজা কৰি। আহিছে আমাৰ মাহী। হা হা হা, ধৰ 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 ঘৰ ধৰ। এতিয়া আমি আইচক্ৰীম খাম আগতে ন, তাৰপাছত আমি অগ্নিগড়ত যাম। অগ্নিগড় আমাৰ উষাৰ অগ্নিগড়, এই নামো উষা কিন্তু। অ' উষা উষা, এক মিনিট ৰ'বা, এক মিনিট ৰ ৰ ৰ। আইচক্ৰীম ল'লোঁ এয়া দাদাৰ পৰা। আপুনি কি ইয়াতে বহে? ইয়াতে সদায় ইয়াতে অগ্নিগড়ত আহিলে দাদাক লগ পাবই ন, আৰু দাদাৰ পৰা আইচক্ৰীম খাব, তাৰপিছত ওপৰলৈ উঠি গুচি যাব। দামীটো দিয়ক দাদা, দামী কিমান দামী খায় তই? কম দামী না, পইচা কমিব কমাব বুলি বুদ্ধি কৰিছিলোঁ, এতিয়া দামী খাই বাবাহে পইচা যে মোৰ। ইমান ঘূৰি আছো দে, মই দিম দে। নাই একো নহয় ল, আছে আছে, পইচা বহুত আছে, কিন্তু মই ইমান ঐ পইচাটো বহুত আছে। নহয় নহয়, এইটো খাবি না তই, খাম কিন্তু ভাল লাগে না এইটো খাই। মই দামী দামী বস্তু মই বেছি নাখাওঁ, এইটো কম দাম। মই বিশ টকীয়া খাওঁ, এইটো কি চকলেট চকলেট লাগে নাই খাই, এইটোকে খাওঁ দিয়া তেতিয়াহ'লে। আজি এইটো দাদাৰ খাই লাগিব, দিলে দিলোঁ, হৈ গ'ল, হা দিলোঁ, হৈ গ'ল। এইটো খুলিব নোৱাৰি, খুলি দিয়ক, মই দাদা খুলি দিয়ক। দাদা আহি প্ৰথমতে মাথাটো গৰম কৰিছে, তাৰপিছত অগ্নিগড়ত যায় মাথা ঠাণ্ডা কৰিম আমি। অগ্নিগড় ভিতৰতে খোৱা বস্তু আছেতো ন দাদা? বেছি নাই। আইচক্ৰীম হাতত লৈ লৈ ভিতৰলৈ সোমাই যাম। আৰু ইফালে দাদা কি খবৰ? কি খবৰ? ভাল, মজা একদম ধুনীয়া লাগে চাগে ইয়াতে ৰখি ন, বৰষুণ দিলে কি কৰে অলপ দূৰত বহি দিয়ে আৰু। অঁ অঁ, ঠিক আছে যাওঁ দেই, ভিতৰত গৈ থাকোঁ বোলো। এনেকৈ গৈ আছোঁ অগ্নিগড়, হা হা হা, কি যে মজা লাগিছে, কিমান যে দিনৰ মূৰত আহিছোঁ অগ্নিগড়, অ' কি যে মজা লাগিছে, অ' পামে আৰু মোটামুটি খোজ এখোজ দুখোজ তিনিখোজ এনেকৈ এখোজ দুখোজ তিনিখোজ কৰি কৰি পামে আৰু মোটামুটি, আহি আছোঁ খোজকাঢ়ি কৰি। ফাইনেলি আহি পাই গ'লোঁ ওপৰলৈকে, আৰু এইফালে আমাৰ ভাঙা ভৰি লাহে লাহে আহি আছে। মোৰতো দুখন ভাঙা ভৰি, এই এখনহে ভাঙা ভৰি, তথাপিও তাইৰ মোৰো ভাল লাগিছে। পুৰা মনৰ জোৰত আহি গৈছোঁ মানে, উঠি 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 মজা লাগে, কিন্তু মজা বহুত দিনৰ মূৰত আহিছোঁ অগ্নিগড়। এটা সময়ত আহিছিলোঁ আৰু যেতিয়া তেজপুৰ পঢ়িছিলোঁ, আৰু ফাইনেলি ওপৰ পাই গ'লোঁ। এয়াই হৈছে অগ্নিগড়, আৰু এয়াই হৈছে উষা, এয়া হৈছে চিত্ৰলেখা। উষাই সপোনত দেখা সেই কোঁৱৰজনক চিত্ৰলেখাই আঁকি আছিলে সেয়া কি ধুনীয়া ইতিহাস অসমৰ। সঁচাকৈ অসমীয়া হিচাপে নিজকে গৌৰৱ অনুভৱ কৰোঁ, গৌৰৱ। খাই ফটো উঠি আছিলে, কেমেৰাটো দেখি পেলাই একদম ধুনীয়া শান্ত সিষ্ট মানুহৰ নিচিনা বহি গৈছে, সৰু শৰ্মাৰ নিচিনা। এয়া আমাৰ উষা, এয়া আধুনিক উষা, কলিযুগৰ উষা, হয়নে? আৰু সেয়া অৰিজিনেল উষা, অগ্নিগড়ৰ উষা। এয়া উষা, সেয়া উষা, তেওঁ হ'ল অগ্নিগড়ৰ আৰু এওঁ হ'ল ঢেকীয়াজুলিৰ। অগ্নিগড়ত আচলতে এনেকৈ নাহে মানে, অলপ তেনেকৈ আহে মানে। আৰু অগ্নিগড়ত তেনেকৈ আহি কোনে কোনে ডেটিং মাৰি পাইছে প্লিজ কমেণ্ট কৰি জনাব। মই পাইছোঁনে নাই, পাইছোঁ এই পিছত সেইবিলাক নকওঁ, এতিয়া একো ক'লে মাক লগাই দিব। তো সেইবিলাক বাদ দিয়ক, আৰু মোৰ কথা বাদ দিয়ক, আপোনালোকে কোনে কোনে পাইছে কমেণ্ট কৰি জনাই দিব দেই। তই পাইছ না অগ্নিগড়ত আহি ডেটিং মাৰি? মহাই না, নাই মহাই, এবাৰ আহিবি আকৌ, ধুনু আৰু বুবুক এৰি থৈ পেলাই। কি মজা অ, বহুত ধুনীয়া শান্তি, আৰু উশাই যে ইমান ধুনীয়া পৰিৱেশৰ মাজত আছিলে ন, উশাইটো এইখিনিতে আছিলে, এইখিনিতে গোটেই একদম চাৰিওফালে অগ্নি ন, অগ্নিৰ মাজত তেওঁ আছিল বুলি পেলাই শুনো আৰু। গতিকে অগ্নি উশা এইখিনিতে আছিলে, বান ৰজাৰ জীয়ৰী উশা। আৰু সঁচাকৈ আমাৰ অসমখন ইমান বেছি ধুনীয়া, মানে এইবোৰ ঠাইত আহিলেহে গম পোৱা যায়, আৰু খুব ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে দেই অগ্নিগড়খন, ভাল লাগিছে কিন্তু আহি পেলাই, খুব মানে ধুনীয়াকৈ ৰাখিছে, চাফ চিকুণ একদম বঢ়িয়া, চবফালে ডাষ্টবিন আছে। আমি আইচক্ৰীম খাই খাই আহিছিলোঁ, তো তেওঁলোকে কৈছে যে আইচক্ৰীমটো খাই খাই গৈছে হয়, ডাষ্টবিনত পেলাব, সেইখিনি মানে মেইনটেইন কৰিছে, বঢ়িয়া লাগিছে। অকণমান ব্ৰহ্মপুত্ৰখন দেখাই দিওঁ, যিহেতু মোৰো প্ৰিয় ব্ৰহ্মপুত্ৰ, আপোনালোকৰো প্ৰিয়, আমাৰ সকলো অসমীয়াৰে ব্ৰহ্মপুত্ৰ প্ৰিয়। অলপ ব্ৰহ্মপুত্ৰখন চাই আহোঁ বোলক, বহুত দিনৰ মূৰত আহিছোঁ, বহুত দিন বহুত দিনে হ'ল মানে নাই অহা, পাতলা হৈ গৈছোঁ একদম, আহি পেলাই বহুত ভাল লাগি গৈছে মানে, মোৰ বহুত বেছি ভাল লাগি গৈছে। আৰু ইফালে মাজে মাজে চলি পলিবিলাকে অলপ ডেটিঙো মাৰি আছে, মাৰক দিয়কচোন, আমিও এটা সময়ত মাৰিছিলোঁ, এতিয়া সিহঁতেও মাৰে, মাৰিব লাগিব না, সময়ৰ বতৰৰ ফল, বতৰতে আৰু সময়ৰ কাম সময়তে আৰু। এতিয়া আৰু ডেটিং মাৰা দিন অকণমান গ'ল আৰু। সেয়া হৈছে ব্ৰহ্মপুত্ৰ, সৌখন হৈছে আপোনাৰ মোৰ সকলোৰে প্ৰিয়
ব্ৰহ্মপুত্ৰ, আমাৰ ব্ৰহ্মপুত্ৰ, সেইখন ব্ৰহ্মপুত্ৰ। অ' মাই গড, ইমান যে ধুনীয়া লাগিছে ইয়াৰ পৰা নহয় চাবলৈ, মজা লাগিছে। সৰু চলিয়ে খেলিবলৈ ডাঙৰ চলিও খেলিব পাৰে বাৰু, এয়া একদম ধুনীয়া খেলা বস্তু। আমাৰ সৰু শৰ্মা আহিলে একদম পূৰা খেলি থাকিলে হয়। এতিয়া সৰু শৰ্মা নাই, স্কুল স্কুল, আমি তাক এৰি থৈ গুচি আহিছোঁ। এইখিনিতে বহি অকণমান ৰিলচ বনাই লওঁ ৰ'ব, আপোনালোকে চাব, ইনষ্টাত দি দিম মই চাব দেই। এইয়া আমাৰ ৰিলচ বনাই দিব মোৰ মাহীয়ে, আজি শিকাই দিছোঁ কেনেকৈ ৰিলচ বনাব লাগে। একদম পূৰা পাকৈত হৈ গ'ল, একদম মজা। আমাৰ সৰু শৰ্মা গেঞ্জি পিন্ধি হি হিকে হাঁহি আছে, আৰু এই চাৰ্টটো এতিয়া তাক মই পিন্ধাই দিম ৰ'ব। ফাইনেলি আমাৰ ডেকা ল'ৰাই পিন্ধিলে চাৰ্টটো। এইটো হৈছে আমাৰ বনানী ক্ৰিয়েশ্যনৰ সৰু টিকলাসকলৰ কাপোৰ। যদি আপোনালোককো লাগে জনাব আৰু কেনেকুৱা লাগিছে পিন্ধি। হা, ফ্ৰীতে ফ্ৰীতে পিন্ধি আৰু মজা লাগে। ৰ'ব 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 ৰ'ব, হেই ৰ'বা, এই ডিজাইনটো দেখাই দিওঁ। এয়া হৈছে, এয়া চাওঁ চাওঁ, অকণমান য়েল্ল' ব্লু অকণমান ফুল এটা দিছোঁ, মানে অকণমান দিছোঁ আৰু, অকণমান বেছি, একদম মানে হেভি কৰা নাই, চিম্পল ডিজাইন। বাচ্চাসকলে চিম্পল পিন্ধিও ভাল পায় দিয়কচোন। এইফালে এটা আছে, এইখিনিয়ে আৰু। কেনেকুৱা লাগিছে, চিম্পলকেও ভাল লাগে কেতিয়াবা বাচ্চাবিলাকক, ন শুন, ভাল লাগছে না পিন্ধি, একদম মজা। সৰু শৰ্মাক মই ফটো শ্বুট কৰাবলৈ কিমান যত্ন কৰি আছোঁ, মই যি কৰোঁ সি উল্টাটো কৰিব কৰে, মই যি কৰিব দিওঁ। ঐ, ফটোবোৰ দিম মই মোৰ ইনষ্টাত পেজত, দুটা আছে একাউণ্ট, আপোনালোকে চাব বনানী ক্ৰিয়েশ্যনৰ ফটোবোৰ। ঐ অক্ৰাচলি, বনানী ক্ৰিয়েশ্যনৰ ফটোবোৰ বনানী ক্ৰিয়েশ্যনতো পাব, আৰু মোৰ যিটো পাৰ্চনেল ইনষ্টা একাউণ্ট আছে তাতো পাব। কি ক'ম কি ক'ম, মই কি ক'লোঁ, ক'ব লাগিব ক'ব লাগিব ক'ব লাগিব। মই যাম যে, সেইকাৰণে ইয়াক 10 টকা এটা দিছিলোঁ মৰমতে। কিয় ল, যিমান মৰম বিচাৰে সিমানে হ'ব, পইচা নালাগে, মৰমতে মৰমতে হৈ যাব, ল 10 টকা এটা, যিমান মৰম বিচাৰে। আজি মোৰ তেজপুৰৰ পৰা বিদায়, গতিকে সৰু শৰ্মাই দুখ মনেৰে স্কুল যাব ওলাইছে, নহ'ল, কিয় ইমান দুখ লাগিছে, হা, দুখটো কিয় ইমান লাগিছে, অ' হা, মাতে নাই দেখোন, যাব যাম কাৰণে, আকৌ আহিম নহয়।